নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটো দৈনিক নতুন নতুন চাকৰি সম্পৰ্কে আপডেট দিয়া হ'ব। UPSCৰ নতুন পদ মুকলি কৰা হৈছে, মেডিকেল অফিচাৰ পদ মুকলি কৰা হৈছে, 965টা পদ মুকলি কৰা হৈছে। ইয়াত বয়স 18 বছৰ বয়সৰ পৰা 32 বছৰ বয়সলৈকে লোৱা হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন এ কেণ্ডিডেট মাষ্ট হেভ পাছ দ্য ৰিটেন এণ্ড প্ৰেক্টিকেল পাৰ্ট অফ ফাইনেল MBBS এক্সামিনেশ্যন। আপোনালোকে MBBS এক্সামিনেশ্যন পাছ কৰা লোকেহে এই পদটো এপ্লাই কৰিব পাৰিব। বহুত পদ মুকলি কৰা হৈছে। ইয়াত এপ্লিকেশ্যন ফিজ 200 টকা লোৱা হৈছে। SBI নেট বেংকিঙৰ দ্বাৰাও আপোনালোকে এপ্লাই কৰিব পাৰিব। অনলাইনৰ দ্বাৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত ৱেবছাইটটো দি দিয়া হৈছে upscionline.nic.in। এই ৱেবছাইটটোত গৈ আপোনালোকে ক্লিক কৰিব পাৰিব। ছয় মে'লৈকে লাষ্ট ডেট দিয়া হৈছে। আপোনালোকে 6 মে'ৰ আগে আগে এপ্লাই কৰিব পাৰিব। এই পদটোৰ এডভাৰ্টাইজমেণ্টখন এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিয়া হ'ব। আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন চাকৰি সম্পৰ্কে জানিবলৈ বিচাৰে, তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।